আপোনালোকে এটি মধুৰ সংগীত নিশ্চয়কৈ শুনি আছে। এই সংগীত আন কাৰো নহয়, এগৰাকী পদপথত জীৱন সংগ্ৰাম কৰি থকা ছোৱালী এগৰাকীৰ। এয়া গণেশগুৰিৰ উৰণীয়া সেতুৰ তলত আছোঁ আৰু গণেশগুৰিৰ উৰণীয়া সেতুৰ তলত এগৰাকী ছোৱালীয়ে এই সুমধুৰ কণ্ঠেৰে গীত গাই আছে। সুমধুৰ কণ্ঠৰ অধিকাৰী এগৰাকী ছোৱালীয়ে দুপইচা অৰ্জনৰ কাৰণে এই ধৰণে গীত গাইছে পদপথত। বহু প্ৰতিভা লুকাই আছে ছোৱালীজনীৰ কণ্ঠত, আপুনিও নিশ্চয় গম পাইছে তেওঁৰ কণ্ঠ শুনি। মই পৰিৱেশটো দেখাবলৈ অনুৰোধ কৰিছোঁ, মোৰ লগত আছে ভিডিঅ' জাৰ্ণেলিষ্ট মিণ্টু, মিণ্টুৱে পৰিৱেশটো দেখাইছে। এইধৰণে সুমধুৰ কণ্ঠৰ অধিকাৰী ছোৱালীজনী তেওঁৰ কণ্ঠত আমি যিটো পাইছোঁ আপোনালোকেও সেয়া হয়তো পাইছে। শুনক তেওঁৰ কণ্ঠ, হয়তো এনেকুৱা কণ্ঠই যদিহে সুবিধা পায় তেতিয়াহ'লে নিশ্চয়কৈ চিনেমা জগতে হওক বা বহু ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ এই কণ্ঠৰে আগুৱাই যাব পাৰিব। কিন্তু তেওঁৰ কণ্ঠত যি মধুৰতা পোৱা গৈছে, তেওঁৰ কণ্ঠই যিধৰণে গানটোক জীৱন্ত কৰি তুলিছে, এটি চিৰসেউজ গান আৰু এই চিৰসেউজ গানটোক এইধৰণে জীৱন্ত কৰি তুলিছে পদপথৰ এগৰাকী ছোৱালীয়ে। ইয়াত দেখিবলৈ পাইছে ইয়াৰ পৰিৱেশটো, বহু মানুহৰ ইয়াত বহু মানুহ সমবেত হৈছে। মই তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। তুমি ক'ৰ পৰা আহিছা, ঘৰ ক'ত তোমাৰ? নমস্কাৰ, মোৰ ঘৰ ঘগ্ৰাবাৰীত। অঁ, তুমি পঢ়ি আছানে? মই ক্লাছ ছেভেনত পঢ়ি আছোঁ। ক্লাছ ছেভেনত পঢ়ি আছা? অঁ। তুমি এনেকৈ কিমান দিন ধৰি এনেদৰে সংগীত পৰিৱেশন কৰি আহিছা পদপথত? প্ৰথম শ্ৰেণীৰ পৰা। প্ৰথম শ্ৰেণীৰ পৰা এনেদৰে পদপথত তুমি সংগীত পৰিৱেশন কৰি আহিছা? মই ঘৰতে প্ৰথম শ্ৰেণীৰ পৰা শিকিছোঁ, ক্লাছ ছেভেনত মই আহিছোঁ এনেকৈ পদপথে গীত গাবলৈ। প্ৰথম শ্ৰেণীৰ পৰাই তুমি সংগীতৰ সাধনা কৰি আহিছা আৰু ক্লাছ ছেভেনৰ পৰা তুমি এনেদৰে পদপথত গান গাই আহিছা। আৰু তোমাৰ ঘৰত কোন কোন আছে? মা আছে, দেউতা আছে, দাদা দুটা ছাৰ আৰু মই। ঘৰৰ আৰ্থিক অৱস্থা বেয়া নেকি তোমাৰ? ঘৰৰ অৱস্থা ইমান ভাল নহয়, সেইকাৰণে আজি পদপথত গীত গাব লগা হৈছে। তুমি এইধৰণে যে তুমি পদপথত যে গীত পৰিৱেশন কৰি আছা, তাৰ ফলত তোমাৰ শৈক্ষিক জীৱন ক্ষতিগ্ৰস্ত হোৱা নাই নে? তোমাৰ ধৰা স্কুলতো তুমি ভালদৰে যাব পাৰা? পাৰোঁ, কিন্তু স্কুলৰ ফিজ দিব লাগে নে কেনেকৈ হেৰি কৰিম, চম্ভালিম নে চম্ভালিব নোৱাৰোঁ নে এনেকৈ? স্কুলতো যাই আছোঁ, স্কুলৰ ফিজ দিব লাগে, ছাৰে এতিয়া হেৰি কৈছে আৰু ফিজ দিব লাগে বুলি, মানে এনেকৈ গাব লগা হৈছে পদপথত গীত। আৰু এইধৰণে তুমি গোটেই ঘৰখনকো তুমি বহুখিনি তুমি সকাহ দি আছা তোমাৰ এনেদৰে সংগীত পৰিৱেশন কৰি। নিশ্চয়কৈ তুমি যদি ভাল এখন প্লেটফৰ্ম পোৱা তেতিয়াহ'লে তুমি গান গাবলৈ ইচ্ছুক, চিনেমা জগততে হওক বা বিভিন্ন ক্ষেত্ৰত তোমাক যদি কোনোবাই ভাল এখন প্লেটফৰ্ম দিয়ে তুমি গান গাবলৈ ইচ্ছুক। শিল্পীসকলে যাতে মোক সহায় কৰে আৰু যাতে গায়ক হোৱাৰ কাৰণে যাতে সৰুৰ পৰাই যাতে মই গীত ভালকৈ যাতে গাই যাব পাৰোঁ সেইটোৱে মোক লাগে। শিল্পীসকলে সহায় কৰক আৰু মোক চৰকাৰে সহায় কৰক, সেইটো লাগে, আৰু ৰাইজৰ আশীৰ্বাদ লাগে। ধন্যবাদ। মই আপোনালোকৰ ওচৰলৈ আগবাঢ়িম, কিবা ক'ব নেকি এই ক্ষেত্ৰত কেনেকুৱা পাইছে? এই গানটো বৰ লতা মংগেশকৰৰ নিচিনাই গান গাইছে, বৰ ধুনীয়া গান গাইছে, খুব ভাল লাগিছে। খুব সুৰত গাইছে, ধুনীয়া সুৰ হৈছে, গতিকে ছোৱালীজনীৰ মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, এইখিনিয়ে মোৰ ক'ব লগা। হয়, আপোনালোকে ক'ব নেকি কিবা কি ক'ব? ভাল লাগিছে গানটো শুনিয়ে, মানে ৰৈ গ'লোঁ আৰু, ৰৈ গ'ল। সুমধুৰ কণ্ঠ, মধুৰ কণ্ঠ। মই ভৱিষ্যতে আশা কৰোঁ যে ছোৱালীজনী আৰু আগবাঢ়ি যাব পাৰে, এইটো আশা কৰোঁ। তাৰ সুন্দৰ সুৰত গাইছে গানটো, আমাৰ কাৰণে শুনাত খুব ভাল লাগিছে, আনন্দত পাইছোঁ।
কি কব, নিশ্চয় সুন্দর লাগিছে আর আপনার এনেকে আগবাড়ি আহি তেওঁক আগবাই লৈ গলে হয় এনেকুৱা এনেকুৱা এটা প্রতিশ্রুতি সম্পন্ন প্রতিশ্রুতি সম্পন্ন এটা খুব সুন্দর কণ্ঠ প্রতিশ্রুতিপূর্ণ হয় প্রতিশ্রুতি সম্পন্ন সুন্দর কণ্ঠ এটাক আগবাই নিলে আমি সন্তুষ্ট হম। সুপ্ত প্রতিভা কিন্তু যদিহে এয়া যদি দৃষ্টিত পড়ে ভাল মানুষের ভাল মিউজিক কম্পোজারের চকুত পড়ে বাড়ি আহি পেলায় তেওঁক আগবাই নিলে আমি একদম সুখী হম। এনেকুৱা প্রতিভা বহু সুপ্ত প্রতিভা এনেকে বিচরিত হয়ে আছে, আপনাদের যদি এনেকে আগবাই নিয়ে অত্যন্ত ভাল হব, তার ভবিষ্যৎ কামনা করল আর আপনার এইখানে আশা রাখি। হয় দাদা কি কব, না মই কব বিচাৰিছো তাই ভবিষ্যৎ জীবনটোর কথা, যদি আমার অসমৰ ৰাইজে তাইক যদি ভাল চকুৰে চাই অকণমান সহায় করে তেতিয়াহলে তাইক দুপৰ দিপে নিশ্চয় উন্নতির পথত আগবাড়ি যাব পাৰিব। সেয়ে মই অসমৰ সকলো ৰাইজকে আহ্বান জনাও তাইৰ প্ৰতি যেন অকণ মৰম চেনেহ তাইক আগবঢ়াই নিবৰ কাৰণে সকলোৱে যেন সহায় সহযোগিতা কৰে। বহু ক্ষেত্রে দেখা যায় যে কিছুমান এনেকুৱা সিঙ্গাৰৰ জন্ম হৈছে, এনেকুৱা গায়ক আছে যিয়ে একচুয়ালি গানৰ বিষয়ে একোৱেই নাজানে, যার কণ্ঠ সুমধুর নহয়, যিয়ে গানৰ অ আ ক খ নাজানে কিন্তু দপদপাই আছে সিনেমা জগতেই হোক বা বিভিন্ন অ্যালবামৰ জৰিয়তে, হয়তো বহু মানুহৰ বহু ডাঙৰ মানুহৰ হাত তেওঁলোকৰ মূৰৰ ওপৰত আছে কিন্তু এয়া এগৰাকী কণ্ঠশিল্পী বুলি কম, কণ্ঠশিল্পীয়ে হয় তেওঁ প্ৰথমৰ পৰা ক্লাছ ওৱানৰ পৰা তেওঁ সংগীতৰ সাধনা কৰি আছে আৰু ক্লাছ ছেভেনৰ পৰা এনেদৰে পদপথত সংগীত গাই কিনি তেওঁ নিজৰ পঢ়াৰ খৰচ উলিয়াইছে। তেওঁ কৈছে যে ছাৰে ফিজৰ কথা কৈছে, গতিকে মোৰ ফিজ দিবলৈ মোৰ হাতত পইচা নাই, মৰ্মান্তিক কথা এক ক্ষেত্ৰত ক'বলৈ গ'লে তোমাৰ ওঠৰ বছৰতো হোৱা নাই, ওঠৰ বছৰ হোৱাই নাই কিন্তু ছোৱালীজনীয়ে এনেদৰে পদপথত সংগীত গাই কিনি ঘৰখনক সকাহ দিয়াৰ লগতে স্কুলৰ ফিজ তেওঁৰ পঢ়া শুনাৰ খৰচাতে উলিয়াই আছে, গতিকে সকলোৱে আহ্বান জনাইছে যে তেখেতক এখন ভাল প্লেটফৰ্ম দিয়ক, ভাল মিউজিক কম্পোজাৰৰ চকু তেওঁৰ ওপৰত পৰক। আমাৰ সংগীত জগতৰ বহু স্বনামধন্য ব্যক্তি আছে, তেখেতসকলেও তেওঁৰ প্ৰতি চকু দিব পাৰে, তেওঁৰ এই যি গান, এই গানৰ যি লয়, যি সুৰ, যি তালত তেওঁ গান গাইছে আৰু যি এটা সুমধুৰ কণ্ঠৰ অধিকাৰী, নিশ্চয়কৈ তেওঁক আমাৰ স্বনামধন্য বহু মিউজিক কম্পোজাৰ আছে, বিভিন্ন চিনেমা পরিচালক আছে, তেওঁলোকে নিশ্চয়কৈ তেওঁক চান্স এটা দিব পাৰে। তুমি এই ক্ষেত্ৰত এটা কথা মই সুধিছোঁ, জুবিন গাৰ্গ যি যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব আৰু অসমৰ কাৰণে বহু কাম কৰি আছে, বহুত দুখীয়া নিচলাক সহায় কৰে, তেওঁৰ হাত ওচৰলৈ যোনে যায় তাকেই তেওঁ সহায় কৰে, কিবা এটা দি হ'লেও তেওঁ সহায় কৰে, সদায় সহায় কৰে। তুমি তেওঁৰ প্ৰতি কিবা আহ্বান জনাবা নেকি, জুবিন দাক কিবা ক'বা নেকি যে দাদা মোৰ পিনে অকণমান চাওক, আপুনি মোক এবাৰ শুনক, মোৰ গান এবাৰ শুনক, কিবা ক'বা নেকি জুবিন দাক? জুবিন গাৰ্গে যাতে মোক এই প্লেটফৰ্মত গোৱাৰ পিছত যাতে মোক যাতে ষ্টেজত তাতে গোৱাৰ কাৰণে সুবিধা কৰে দিয়ে, সেইটোৱে মই জুবিন গাৰ্গক আহ্বান জনাইছোঁ। হয়, তেওঁ জুবিন দাকো অনুরোধ জানাইছে যে মোক এটা চান্স দিয়ক, অকল জুবিন দাকে নহয় সরকারৰ প্ৰতি আহ্বান জানাইছে বা বিভিন্ন সামাজিকভাবে কাম করা ব্যক্তিসকলক তেওঁ অনুরোধ জানাইছে যে তেওঁক এখন প্লেটফর্ম দিয়ক, তেওঁৰ যিটো সুমধুৰ কণ্ঠ তাক চিনাকি করার, সমাজত চিনাকি করাই দিয়ার এটি চান্স দিয়ক, যাতে তেওঁ এনেদৰে পদপথত গীত গাবলগা নহয়, তেওঁ যাতে এটাই মর্যাদা পায়, এটি ভাল মর্যাদা পাই আগুৱাই যাব পাৰে। হয়, তেওঁ এনেদৰে পদপথত গীত গাই আছে, মানে আপোনালোকৰ আৰ্থিক অৱস্থাটো খুব বেয়া হয়। মই 5 মিনিট সময় কম, অলপ আজি এটা মানে মোৰ মনত অলপ আঘাত লগা কথা এজন ব্যক্তিয়ে কৈছে এটা গণেশগুৰিতে। মই ছোৱালীজনী যি ওলাই লৈ আহিছোঁ, আপোনালোকে বিবেক বিবেচনা কৰক, ৰাইজক নমস্কাৰ কৰিছোঁ মই। সেই মানুহজনে কৈছে যে আপুনি ছোৱালীজনী কেলে স্কুল ক্ষতি কৰি ওলাই আনিলে, আপুনি আইনত ফাঁচি যাব, আপনালোকে চিন্তা চর্চা করে বিচার বিবেচনা করে চাক। হ্যাঁ, মই ছোৱালীজনী যে ওলাই আনিছো, হ্যাঁ ঘটনাটো হল কি, মই ছোৱালীজনীর কিবা বেয়া চিন্তা করছো নেকি, আপনালোকে চিন্তা করক। আর তাই ঘরত এনেকে গীত গাই থাকিলে হ্যাঁ মানুষে জানিব নেকি, মুঠে না জানে, আনকি তাইর স্কুলখানত শিক্ষক শিক্ষয়িত্রীবিলাকে আটাইবিলাকে জানে, মই কেতিয়াবা অনুমতি লৈ লৈ আহোঁ, বুঝি পাইছি না? আর এই কাগজত যিখিনি লিখছো কথা এইখিনি একেবারে সত্য, মাত্র আরে কথা মাতি আছে। হ্যাঁ, আর এতিয়ালৈকে মই সরকারি কোনো ঘর পোৱা নাই, আপনার মাত্র 3 টকীয়া কার্ডখানত বাহিরে সরকারি কোনো অনুদানে পোৱা নাই মই।
বুঝি পাইছি না নাই, মই নলবাৰী জিলাৰ ঘগ্ৰাবাৰ থানাৰ অন্তৰ্গত মাজুহিৰাল গাঁৱৰ মানুহ। মোৰ নাম ছাইদুৰ ৰহমান, এই ছোৱালীজনীৰ নাম হ'ল সেমিনা বেগম। গতিকে ৰাইজক মই কাতৰ মিনতি কৰিছোঁ, শিল্পী সমাজক কাতৰ মিনতি কৰিছোঁ, লগতে বৰ্তমান চলি থকা চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, আমাৰ বিধায়ক জয়ন্ত মল্ল ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে অকণমান সহায় কৰি উঠি অহা প্ৰতিভাগৰাকীক, মোৰ ছোৱালী বুলি মই কোৱা নাই, যিকোনো উঠি অহা প্ৰতিভা এগৰাকীক আগুৱাই নিয়াটো আমাৰ সকলোৰে কৰ্তব্য। সেইকাৰণে মই আজি কোনো প্লেটফৰ্ম পোৱা নাই আজিলৈকে, নাপাই নাথাই অৱশেষত মই ৰাস্তাই ঘাটে চকে বাজাৰে তাইক এনেকৈ খাৰা কৰি কিছুমান গীত গাব লগা হৈছে। আৰু এই গীতবিলাকত ৰাইজৰ যথেষ্ট সমাদৰ পোৱা গৈছে, ৰাইজৰ যথেষ্ট মৰম পোৱা গৈছে, সাংবাদিক বন্ধু ভাইসকলৰ যথেষ্ট মৰম পোৱা গৈছে, আমাৰ নলবাৰী জিলাৰ যিখিনি সাংবাদিক বন্ধু ভাই আছে যথেষ্ট সহায় কৰিছে। গুৱাহাটীতো আজি 3-4 দিন আনিছোঁ, গুৱাহাটীতো কিছু নিউজ হৈছে, তেওঁলোকেও যথেষ্ট সহায় কৰিছে। গতিকে মই চৰকাৰৰ ওচৰত এটাই অনুৰোধ কৰোঁ যে তাইক অকণমান আগুৱাই লৈ যাওক, এইখিনিয়ে মোৰ ক'ব লগা। ঠিক আছে, ধন্যবাদ। আজিলৈকে ইমানতে সামৰিছোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট মিণ্টুৰ সৈতে মানস ফটিম বৰুৱা, ৰিপৰ্ট মাই নিউজ এনেই।